ভূপেন বৰাৰ সপোন মুংগেৰী লাল কে হাসিন সপনে ছাব্বিছত এইবিলাক মুংগেৰী লালৰ হাসিন সপনা বহুত দেখি আছো বহু দিনৰ পৰা কৈ আছে এ চিৰ বতাহ বিচৰা মানুহ মুখ্যমন্ত্ৰী হলে ৰহাতলে যাব অসম গোল খাই খাই ভাগৰি যাব কংগ্ৰেছ এতিয়া আপোনালোকে যদি এ চি খোৱা মানুহক যদি মুখ্যমন্ত্ৰী পাতে মন্ত্ৰী পাতে অসমখন ৰহাতলে যাব ভূপেন বৰাই সন্যাস লোৱা উচিত ভূপেন বৰা ডাঙৰীয়াৰ আজিৰ তাৰিখত কোনো কথাৰ ভাৰসাম্য নাই তেখেতে কিছুদিন তেখেত সন্যাসত যোৱাটো উচিত ৰাজহুৱা মন্তব্য ৰখাৰ পূৰ্বে প্ৰত্যুত্তৰৰ যেন জোৱাৰহে উঠিছে অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই সোমবাৰে ৰাজীৱ ভৱনত দিয়া ভাষণত কোৱা দুটা বিশেষ বাক্যৰ প্ৰতিক্ৰিয়া এয়া ভূপেন বৰাই কৈছিল অৰ্জুন হ'ব বিচাৰে তেওঁ মই কি কৈছিলো যে মই সভাপতি কিন্তু মই এই যুদ্ধখনত যদি আমি মহাভাৰতৰ যুদ্ধ বুলি ধৰো মই যুধিষ্ঠিৰ নহয় মই অৰ্জুন আৰু মোৰ হাতত থকা সভাপতি পদটো মই গান্ধী হিচাপে লৈছো মোৰ কাম হৈছে যুদ্ধ জিকি দিয়া এই কথাৰ প্ৰত্যুত্তৰত বিজেপি সভাপতি ভৱেশ কলিতাই ক'লে অৰ্জুন কেতিয়াও ৰজা নাছিল যুদ্ধৰ আগতেই পৰাজয় স্বীকাৰ কৰিছে ভূপেন বৰাই তেওঁতো ৰজা হ'বই নোৱাৰিলে দেখোন ৰজা যদি যুধিষ্ঠিৰ আছিল তেওঁ নিজে পৰাজয় স্বীকাৰে কৰিলে তেওঁ ৰজা হ'ব যাম বুলি ক'ব লাগিছিল কাৰণ তেওঁ এটা বিৰোধী দলৰ মেইন নেতা হিচাপে আছে সভাপতি ডাঙৰীয়া হৈ আছে তেখেতে যদি অৰ্জুনৰ ভূমিকা লয় তেনে যুদ্ধ জয় হ'ব নোৱাৰিব ইফালে ভূপেন বৰাই জনতা ভৱনলৈও অহাৰ কথা কৈছিল সোমবাৰে পিছে ভূপেন বৰাৰ এই সপোনক লৈও কটাক্ষ বিজেপি যে আমি ৰাইজৰ সেৱা কৰিম দিছপুৰলৈকে যাম আমি অসমৰ সেৱা কৰিম দিছপুৰলৈকে যাম এতিয়া নিজকে অৰ্জুন বুলি কোৱা আৰু শ্ৰীকৃষ্ণক লাভ জিহাদী বুলি কোৱা ব্যক্তিজনে কয় যে জনতা ভৱনৰ এ চি খাবলৈকে যাম যে এ চি খাবলৈ অহা মানে কি আৰু মানে লাগজাৰীত দিন কটাব ভূপেন বৰাৰ সপোনক মুংগেৰী লালকে হাসিন স্বপ্নে আখ্যা দি মন্ত্ৰী পীযুষ হাজৰিকাৰ প্ৰশ্ন হাৰি হাৰি ভাগৰা নাই নেকি ভূপেন বৰা একেৰাহে 14টা নিৰ্বাচনত দিলোঁ বহু গ'ল গোলকিপাৰ নোহোৱা গ'ল পোষ্টত আৰু সোমাব গ'ল ছাব্বিছত এইবিলাক মুংগেৰী লালৰ হাসিন স্বপ্ন বহুত দেখি আছোঁ বহু দিনৰ পৰা কৈ আছে একেৰাহে 14টা ইলেকশ্যনত ইমান গ'ল দিছোঁ গ'ল পোষ্টত কোনো নাই ইলেকশ্যনৰ সময়ত দেখিব গ'ল পোষ্ট খালী আমি গ'ল দিয়ে আছোঁ এইকেইদিন ভূপেন বৰা ডাঙৰীয়াই বা অন্য কোনোবা বীৰসকলে তেওঁলোকৰ যিসকল বীৰ ৰাজীৱ ভৱনত বহি লম্প জম্প কৰিব ইলেকশ্যনৰ যেতিয়া সময় আহিব ইলেকশ্যনৰ মৈদান পূৰা খালী আমি গ'ল কৰিয়ে থাকিম আৰু আমিয়ে জিকিম একে সময়তে চি ডাব্লিউ চিত অন্তৰ্ভুক্ত হোৱা গৌৰৱ গগৈয়ে বিজেপিত এতিয়া চাটাই চলিব বুলি কৰা মন্তব্যৰো প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ইজনৰ পিছত সিজন বিজেপি নেতাই গৌৰৱ গগৈ হ'ব পৰাজিত নায়ক গৌৰৱ গগৈ নামে নিজে জিকিব নোৱাৰিব আৰু তেওঁ কি কথা কয় তেওঁ এতিয়া হাৰাৰ মানে হেৰিত গৈ আছে তেওঁ যে পৰাজিত নায়ক হ'ব অহা লোকসভা নিৰ্বাচনত সেইটো তেওঁ গম পাব বিজেপিত চাটাই চলাৰ কথা কোৱা গৌৰৱ গগৈৰ হ'ব চাটাই বিজেপিৰ মিছন চাটাই আৰম্ভ হোৱাৰ পূৰ্বে তেওঁৰ চাটাই অভিযান কিমান ক্ষিপ্ৰতাৰে কংগ্ৰেছত আৰম্ভ হ'ব সেই প্ৰশ্নহে আপোনালোকে তেওঁক প্ৰথমতে কৰিব লাগে এনেকৈ কংগ্ৰেছ আৰু বিজেপিৰ মাজত চলিছে ৰাজনৈতিক বাকযুদ্ধ মহাভাৰতৰ পৰা একেবাৰে গোল পোষ্টত বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকাৰ সহযোগত ভিডিঅ' জাৰ্ণেলিষ্ট সঞ্জয় বৰাৰ সৈতে ৰাজু বৰুৱাৰ ৰিপৰ্ট নিউজ18 অসম নৰ্থ ইষ্ট